নেপেলাবা ভালকৈ উঠাই লৈ যোৱা এইফালে লৈ যোৱা এইফালে নিয়া এইফালে নিয়া এইফালে লৈ যোৱা কি কৰিছা কি কাম কৰিছা এইটো কি বাৰু ষ্টেণ্ড কি হয় ষ্টেণ্ড হে এইটো ইংলিছত ট্ৰাইপড বুলি কয় ট্ৰাইপড অঁ হে হে কি নাম ট্ৰাইপড ষ্টেণ্ড আকৌ এইডাল এতিয়া আমি আনবক্সিং কৰিম তুমি কৰিবানে এইফালে হা এইটো অসমীয়াত কি বুলি কয় আৰু ইংলিছত কি বুলি কয় আম্বেলা গুড অঁ বৰষুণ দিলে আম্বেলা লয় ছাতি লয় গুড বয় কিটো সেইটো ইংলিছত চেয়াৰ বুলি কয় চেয়াৰ কোনটো এখন টুল বুলি কয় টুল চাইকেলটো বাইচাইকেল কয় ইংলিছত কোনটো এইটো নট বুলি কয় নট চকীটো ইংলিছত কি বুলি কয় চেয়াৰ ভাই ইমান দম নে আকৌ কি গান গাইছা এইটো অঁ বৰগীত গাই আছা বৰগীত গাই আছা